नमस्कार, आप देख रहे हैं लाइटोज लाइव। आसू नेता पर आक्रमण को लेकर मार्गरेटा में आसू ने सड़क पर प्रतिवाद किया। आज पूरे असम के साथ तिनसुकिया जिला के मार्गरेटा समष्टि के अंतर्गत से गुनबाड़ी तिनी के 38 नंबर राष्ट्रीय राजमार्ग पर पथ अवरोध कर मार्गरेटा आंचलिक छात्र संस्था के सुवालकुची और तेजपुर मेका के विरुद्ध गणतांत्रिक रूप में आंदोलन कर छात्र संस्था कर्मी के ऊपर आरोप अनुसार आक्रमण को लेकर मार्गरेटा आंचलिक छात्र संस्था दुख प्रकाश कर तीव्र प्रतिवाद किया। इस तरफ नागरिकत्व संशोधनी कानून 2019 रद्द की मांग में भाजपा सरकार गो वेक, भाजपा सरकार हाय हाय, सर्वानंद हाय हाय जैसे स्लोगन से पूरे मार्गरेटा गूंज गया और पुतला दाह किया और प्रशासन ने पुतला छिनतानी भी हुई। धन्यवाद। যোৱাকালি শুৱালকুছিত আমাৰ শুৱালকুছি আঞ্চলিক ছাত্ৰ সন্থাই ওলোৱা এক প্ৰতিবাদী জোৰ সমদলত অসম চৰকাৰ গৃহ বিভাগে তেওঁলোকে তেওঁলোকৰ ভেৰুণীয়া বাহিনী পুলিচ প্ৰশাসনক তেওঁলোকে পুলিচ প্ৰশাসনক ব্যৱহাৰ কৰি তেওঁলোকে সদৌ অসম ছাত্ৰ সন্থাৰ এই যি গণ আন্দোলন এই যি জোৰ সমদল এই জোৰ সমদল কালি তেওঁলোকে বাধা প্ৰদান কৰিছিল। দুৰ্ভাগ্য কথা যে বাধা প্ৰদান কৰাই নহয় তেওঁলোকে সদৌ অসম ছাত্ৰ সন্থাৰ কেইবাজনো কৰ্মীৰ ওপৰত নিৰ্মম প্ৰহাৰ কৰিছে। গতিকে এটা কথা স্পষ্ট, সৰ্বানন্দ সোণোৱাল নেতৃত্বত এইখন চৰকাৰে সদৌ অসম ছাত্ৰ সন্থাৰ যি গণ আন্দোলন এই গণতান্ত্ৰিক আন্দোলনলৈ তেওঁলোকে ভয় খাইছে, সদৌ অসম ছাত্ৰ সন্থাৰ গণভিত্তিলৈ ভয় খাইছে। গতিকে আগন্তুক দিনত আমি ছাত্ৰ সন্থাই তেওঁলোকক আৰু তীব্ৰ ৰূপত প্ৰত্যাহ্বান জনাওঁ, সেই স্পষ্ট। কাৰণ তেওঁলোকে যিমানেই দমন প্ৰলোভন যিমানেই বিভাজনৰ ৰাজনীতি নকৰক, তেওঁলোকে এই দমন আৰু তেওঁলোকৰ যি এই আচলতে দমনমূলক নীতি, এই নীতি আমি ছাত্ৰ সন্থাই কিন্তু উফৰাবলৈ প্ৰস্তুত আছোঁ। আমি এটা কথা ক'বই লাগিব, সদৌ অসম ছাত্ৰ সন্থাই প্ৰথমৰ পৰা কাৰ বিৰোধিতা কৰি আহিছে, আগন্তুক দিনত কৰি যাব। তাৰ অচিলা লৈ তেওঁলোকে পুলিচ প্ৰশাসনৰ অচিলা লৈ তেওঁলোকে পুলিচ প্ৰশাসনৰ নিজৰ হাতৰ মুঠিত ৰাখি আচলতে সদৌ অসম ছাত্ৰ সন্থাই এই গণ আন্দোলন যদি মষিমূৰ কৰিবলৈ চেষ্টা কৰে, ইয়াৰ কিন্তু পৰিণাম ভুগিবলৈ তেওঁলোক সাজু হৈ থাকিব লাগিব। নিশ্চিতভাৱে জানে যে শুৱালকুছি আঞ্চলিক ছাত্ৰ সন্থাই গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলন কৰি থকা অৱস্থাত পুলিচ প্ৰশাসনে যি দমনমূলক নীতি গ্ৰহণ কৰিলে, এই কাৰ্যক আমি তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছোঁ। আৰু তাৰেই ক্ষোভত আমি মাৰ্ঘেটা আঞ্চলিক ছাত্ৰ সন্থাইও আজি এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। অতি পৰিতাপৰ কথা যে সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন পুলিচ প্ৰশাসনে অতি দমনমূলক নীতিভাৱে মাৰ্ঘেটা আঞ্চলিক ছাত্ৰ সন্থাৰ এই প্ৰতিবাদী গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচীক তেওঁলোকে মষিমূৰ কৰিবলৈ বিচাৰিছে। গতিকে আমি এই কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰ আৰু সৰ্বানন্দ আন্দোলন আমি সকীয়া ধৰিব বিচাৰিছোঁ যে অতি সোনকালে কাখন বাতিল কৰক, অন্যথা কিন্তু ইয়াৰ পৰৱৰ্তী পৰ্যায় অতি ভয়ংকৰ হ'ব। এসময়ৰ এই ৰাজপথৰ আন্দোলনৰ মাজেৰে গৈয়ে মুখ্যমন্ত্ৰী আসনৰ অধিষ্ঠিত হোৱা সৰ্বানন্দ সোণোৱালে আজি সেই ছাত্ৰ সন্থা কৰ্মীৰ ওপৰত যি পুলিচ প্ৰশাসন হতুৱাই যি দমনমূলক নীতি গ্ৰহণ কৰিলে, এই কাৰ্যক আমি তীব্ৰ ক্ষোভ প্ৰকাশ কৰি অতি সোনকালে কাখন বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ।